আকৌ ব্যৱসায় যেনে যেনে সদায় বিফলতাৰ মুখ দেখি থকা এই মুনকাকটি এইবাৰ এখন বিউটি পাৰ্লাৰ খুলিম বুলি ভাবিছো। এই মানুহটো যে এই মহানগৰ থাকি অকণো সলনি নহলো। এইখন মহানগৰত, এইখন গুৱাহাটী মহানগৰত মতা মানুহৰ ঢেৰ বিউটি পাৰ্লাৰ আছে। আপোনাৰ খবৰ আছে নাই? চাই লাভ নাই, মোৰ ল'ৰা মই ৰন্ধা খাব। সেইবোৰ তেৰাই কৰি লাভ নাই, হাজবেণ্ড ৱাইফে ৰন্ধা খাব। ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।